নমস্কাৰ আজি আমি নিৰিবিলি টিউচন চেণ্টাৰৰ পৰা ইংৰাজী ব্যাকৰণৰ পাঠদান আগবঢ়াবলৈ লৈছোঁ আশা ৰাখিছোঁ মৰমৰ ছাত্ৰ ছাত্ৰীসকলে মনোযোগেৰে এই ক্লাছটো উপভোগ কৰিবা আৰু আমি যি শিকাম সুন্দৰভাৱে শিকিবা বুলি আমাৰ আশা থাকিল এতিয়া আহাচোন আমার আজির চ্যাপ্টারটা হয়েছে টেন্সর বিষয়ে প্রেজেন্ট কন্টিনিউয়াস টেন্সর গঠন এতিয়া প্রেজেন্ট কন্টিনিউয়াস টেন্সর গঠনটা হয়েছে সাবজেক্ট প্লাস বি ভার্ব উইদিন ব্র্যাকেট এম অবলিক আর অবলিক ইজ প্লাস এ প্রেজেন্ট পার্টিসিপল প্লাস ডট ডট অবজেক্ট থাকিব পারে না থাকিব পারে কিছু বাক্য আর কনজুগেশন রিড আমি রিড ভার্বর কনজুগেশন কৰিম অৰ্থাৎ এই ৰিড ভাৰ্বটোৰে আমি প্ৰেজেণ্ট কণ্টিনিউয়াছ টেন্স গঠন কৰিম এতিয়া পাৰ্চন ছিংগুলাৰ নাম্বাৰ প্লুৰেল নাম্বাৰ ফাৰ্ষ্ট পাৰ্চন আই এম ৰিডিং উই আৰ ৰিডিং ছেকেণ্ড পাৰ্চন ইউ আৰ ৰিডিং থাৰ্ড পাৰ্চন হি অব্লিক চি ইজ ৰিডিং দে আৰ ৰিডিং এতিয়া ইয়াৰ ব্যৱহাৰ ব্যৱহাৰটো কেনেকুৱা হ'ব প্ৰেজেণ্ট কণ্টিনিউয়াছ টেন্সৰ বৰ্তমান সময়ত অৰ্থাৎ কৈ থকা মুহূৰ্তত কোনো এটা কাম হৈ থকা বা চলি থকা বুজাবলৈ প্ৰেজেণ্ট কণ্টিনিউয়াছ টেন্সৰ ব্যৱহাৰ কৰা হয় যেনে ধৰা হ'ল মই লিখি আছোঁ মই পঢ়ি আছোঁ ছোৱালীজনীয়ে খোজকাঢ়ি আছে এতিয়া বৰষুণ দি আছে সূৰ্যই পোহৰ দি আছে গৰুবোৰ পথাৰত চৰি আছে তিৰোতাজনীয়ে ৰান্ধনীৰ ঘৰত ভাত ৰান্ধি আছে এইবিলাক হৈছে প্ৰেজেণ্ট কণ্টিনিউয়াছ টেন্সৰ বাক্য এতিয়া আমি প্ৰথমে শিকিব লাগিব প্ৰেজেণ্ট কণ্টিনিউয়াছ টেন্সৰ গঠনটোনো কেনেকুৱা তাৰপিছত আইৰ লগত ব্যৱহাৰ ফৰ্ম কি বহে প্ৰেজেণ্ট কণ্টিনিউয়াছ টেন্সৰ আকৌ ইউৰ লগত কি বহে উইৰ লগত কি বহে হিৰ লগত কি বহে চিৰ লগত কি বহে দেৰ লগত কি বহে এইবিলাকৰ বিষয়ে এই কনজুগেশ্যনটোত আছে আৰু মৰমৰ ছাত্ৰ ছাত্ৰীসকলে এই ব্যৱহাৰটো পূৰা জানিব লাগিব কাৰণ আমি বিভিন্ন ধৰণে কথা কওঁ যেনিবা মই ভাত খাওঁ এইটো প্ৰেজেণ্ট ইনডেফিনিট টেন্সত আছে আকৌ মই ভাত খাই আছোঁ এইটো প্ৰেজেণ্ট কণ্টিনিউয়াছ টেন্সত আছে গতিকে আমি কোৱা কথাবোৰৰ প্ৰতি বা আমি যিবিলাক বাক্য লিখোঁ সেই বাক্যবিলাকৰ কোনটো কেনেকুৱা ৰূপত আছে সেইটো আমি চাই ল'ব লাগিব আৰু সেইমতে আমি টেন্সটো ছিলেকশ্যন কৰিব লাগিব এতিয়া আমি কি পালোঁ বৰ্তমান সময়ত অৰ্থাৎ কৈ থকা মুহূৰ্তত কোনো এটা কাম হৈ থকা বা চলি থকা বুজাবলৈ প্ৰেজেণ্ট কণ্টিনিউয়াছ টেন্সৰ ব্যৱহাৰ কৰা হয় এতিয়া আহাচোন আমি ইয়াৰ উদাহৰণবোৰলৈ যাওঁ এতিয়া আমি ইয়াৰ উদাহৰণবোৰলৈ আহিছোঁ এ নাম্বাৰ যেনিবা মই মই খোজকাঢ়ি আছোঁ মই খোজকাঢ়ি আছোঁ এতিয়া ক্ৰিয়াৰ কাৰ্যটো কৈ থকা মুহূৰ্তত চলি আছে তাৰমানে খোজকঢ়া কাৰ্যটো চলি আছে এতিয়া এই বাক্যটো কোন টেন্সত আছে প্ৰেজেণ্ট কণ্টিনিউয়াছ টেন্সত আছে ইয়াতে বাৰু ছাবজেক্ট কোনটো মই গতিকে আই এতিয়া প্ৰেজেণ্ট কণ্টিনিউয়াছ টেন্সৰ ব্যৱহাৰ ফৰ্ম তিনিটা আছে এম আৰ ইজ এই আইৰ লগত কি বহিব আইৰ লগত এম বহিব তাৰপিছত আহিল প্লাছ এ প্ৰেজেণ্ট পাৰ্টিচিপল আকৌ প্ৰেজেণ্ট পাৰ্টিচিপলনো কি বস্তু কেনেকুৱা তাৰমানে প্ৰেজেণ্ট টেন্সৰ যিটো মূল ভাৰ্ব এই মূল ভাৰ্বৰ পিছত আই এন জি যোগ কৰি প্ৰেজেণ্ট পাৰ্টিচিপল কৰা হয় প্ৰেজেণ্ট টেন্সৰ মূল ভাৰ্বৰ পিছত আই এন জি যোগ কৰি প্ৰেজেণ্ট পাৰ্টিচিপল কৰা হয় এতিয়া ইয়াত বাৰু ভাৰ্ব কোনটো খোজকাঢ়ি খোজকাঢ়িটো ক'ৰ পৰা আহিছে খোজকঢ়াৰ পৰা আহিছে এতিয়া খোজকঢ়াৰ ইংৰাজী কি ৱাক গতিকে এই ৱাকৰ পিছত আই এন জি যোগ কৰি দিলে ৱাকিং আই এম ৱাকিং মই খোজকাঢ়ি আছোঁ এতিয়া আমি কি পালোঁ ইয়াত আমি এইটো ছাবজেক্ট ল'লোঁ প্ৰেজেণ্ট কণ্টিনিউয়াছ টেন্সৰ ব্যৱহাৰ ফৰ্ম আইৰ লগত যেনিবা এম হ'ল তাৰপিছত প্লাছ এ প্ৰেজেণ্ট পাৰ্টিচিপল ইয়াত ভাৰ্ব কোনটো খোজকাঢ়ি খোজকাঢ়িটো খোজকঢ়াৰ পৰা আহিছে খোজকঢ়াৰ ইংৰাজী কি ৱাক ৱাকৰ প্ৰেজেণ্ট পাৰ্টিচিপল কি ৱাকিং এইবাৰ আমি আন এটা বাক্যলৈ আহিছোঁ
Zeniba Ami Football Kelias Ami Football Kelias Etia Yadavaru Subject Kun Egoton Mota Yasu Yat Subject was Ami to Utike Ui Etia Bibaba from Tinitas M R is Will love a control R ho. R Ever I have plus a present participle Yet a verb kuntu Kelly to A Kelly to go prahise Kellar prahise Kellar in music Play Play present participle ki obo Playing Playing It a key Kelly asu Ki makita ki gol A football What you get to Football That is a C number in the bar. He at a am kayase. He at a am kayase. At the end, it was a present continuous tensor. Yet over a subject kund. Yet a subject was a he. Put again, he. At the end, he logo. A be verb from M R is. Kuntu abu is o is. Tabisada help plus a present participle. Yate verb kuntu khai khwar porahis. Kote khwar ingraji ki eat. Kote eater present participle ki abu eating eating ho. Eta ki khai ase. Eta am a mango a mango. He is eating a mango. What is the evil? I mean, key he is present continuous tense. He is at the end. Eva Gina Mole is Teoloke Potara Gorobor. Sorai ase. Teoloke potharo gorobor sorai ase. Etia yada bar subject kuntu. Teoloke. Etia teoloke yate etu subject. Gore teoloke ingraji ki de. De. Eta de to third person plural number. Yar logot present continuous tense bibhav form tinita ase kuntu hobo r hobo. R. তার পিছত আহিল প্লাস এ প্রেজেন্ট পার্টিসিপল ইয়াতে ভার্ব কোনটো সরাই আছে এই সরাই টুকৰ পৰা আহিছে সরোৱাৰ পৰা গতে সরোৱাৰ ইংৰাজী কি গ্ৰেজ গ্ৰেজৰ প্রেজেন্ট পার্টিসিপল কি গ্ৰেজিং এটা কি সরাই আছে গৰুবোৰ দা কাউস কাউস কোত সরাই আছে পথাৰত গতিকে ইন দা ফিল্ড F-I-E-L-G Eto Kodike Evila was a present continuous tense of it Epo Kubitanai Yate Potomote Amis High Level Lego Subject Eto Subject Ties of Beaver from Kun to Hobo MR is or Eto R to Hosaniva Tarvis of Ahil A present participle A to present participle Tarvis of Baggy King Eta Gorubur Dark House Quot Potter in the field আৰু দিছো এবাৰ ই নম্বৰ লৈ আহিছো এতিয়া বৰখন দি আছে এতিয়া বৰখন দি আছে ইয়াতে বাৰ সাবজেক্ট কোন প্ৰথমতে এতিয়াটো আছে কিন্তু এতিয়াটো সাবজেক্ট নহয় গতিকে আমি ইয়াতে ধৰি ল'ব লাগিব কি ধৰি ল'ম ইট ইণ্টাৰেক্টৰ ইট বুলি কয় গতিকে ইটটো ধৰি ল'ম ইটটো হৈছে থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ গতিকে ইয়াৰ লগত এম আৰ ইজ কোনটো হ'ব ইজ হ'ব এবাৰ আহিলে এ প্ৰেজেণ্ট পাৰ্টিচিপল ইয়াতে ভাৰ্ব কোনটো বৰষুণ দি আছে বৰষুণ দিটোকৰ পৰা আহিছে বৰষুণ দিয়াৰ পৰা আহিছে গতিকে বৰষুণ দিয়াৰ ইংৰাজী কি
Rain. Rain or present participle ki? Raining. Raining. Aro ki roi gol? Etia. Kote etia ingrezi ki? Now. Kote ki ami etia present continuous tense bikhoye hikim. Kote ki moromor sato sati hokol. Tumaloke aji present continuous tense bikhoye zanibo parila nishchoy. Ahara kichu tumaloke sundor hobe tense bikhoye hiki thakiba aru aji ei niribili tuition center or joriote jitu padan agborhalo tumaloke nishchoy monograhi hoa boli ami akha korisu aru jodi monograhi hoise tumaloke ei video te subscribe koriba boli amar akha thakil dhonnobad.